নমস্কাৰ, অসমীয়া চেনেল ডেইলী টিপছলৈ স্বাগতম জনাইছোঁ। আজি মই এনেকুৱা এবিধ ফলৰ বিষয়ে আপোনালোকক ক'ম যি আমাৰ বলবৰ্ধক, কলিজা শক্তিশালী কৰা, উকনি মৰা আৰু ইয়াৰ উপৰিও অন্যান্য বহুতো উপকাৰী গুণ আছে এইবিধত। এইবিধ ফল য'তে পায় আমি সকলোৱে চিনি পোৱা হয় পালে এইবিধ ফল খাব লাগে। ই আমাৰ শৰীৰৰ কাৰণে বৰ উপকাৰী। মই ইয়াৰ বিষয়ে খৰচি মাৰি আজি আপোনালোকক এই ভিডিঅ'টিত জনাম। ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব, তেতিয়া কথাখিনি ভালদৰে বুজি পাবলৈ সুবিধা হ'ব। এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। এই ফলবিধ আমি সকলোৱে চিনি পাওঁ। এই ফলবিধৰ নানা নাম আছে। আঠা ফল বুলিও কয়, চিতাফল বুলিও কয় আৰু কিছুমানে আটলাচ বুলি কয়। আমাৰ ফালে ইয়াক আটলাচ বুলি কয়। আটলাচ সৰু গছ। ইয়াৰ পাতবোৰ সৰল ঠাৰিযুক্ত, ফুলবিলাক হালধীয়া আভাযুক্ত, অলপ সেউজীয়া, ফলবিলাক বৃত্ত আকাৰৰ, হাঁহ বগা, সুগন্ধি আৰু মিঠা, গুটি মিহি মুগা কালাৰৰ হয়। মাৰ্চৰ পৰা মে' মাহত ফুলে আৰু জুনৰ পৰা নৱেম্বৰ মাহত ইয়াৰ ফল খাব পৰা হয়। এই ফল দৰৱত পাত, ছাল, গুটি আদি ব্যৱহাৰ কৰা হয়। সোৱাদত মিঠা, তিতা আৰু কেহা ৰস বিশিষ্ট এই ৰস। আমাৰ শৰীৰৰ বিভিন্ন ৰোগত আমি ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াৰ মাত্ৰা 3-4 চামুচেই যথেষ্ট। এই 3-4 চামুচেই আপোনাৰ শৰীৰৰ বিভিন্ন ৰোগ নাইকিয়া কৰাত সহায় কৰিব। কি কি ৰোগত আমি ইয়াৰ ৰস প্ৰয়োগ কৰিব পাৰোঁ তাৰ বিষয়ে জানো আহক। 1 নম্বৰতে ৰক্তবৃদ্ধি কৰাত আমি এই ফল ব্যৱহাৰ কৰিব পাৰোঁ। ৰক্তবৃদ্ধি কৰিবলৈ পকা ফল খালে শৰীৰত ৰক্তবৃদ্ধি হয়। এই ফলে আমাৰ শৰীৰত ৰক্তবৃদ্ধি কৰাত সহায় কৰে। যিসকল ৰক্তহীনতাত ভুগি থাকে তেওঁলোকে এই ফল যিটো ছিজনতে ওলায় সৰহ পৰিমাণে খোৱাটো উচিত। তেতিয়া ৰক্তহীনতাৰ যি সমস্যা সেয়া বহু পৰিমাণে নাইকিয়া হয়। বমি বমি ভাৱত আমি ইয়াক ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াৰ পকা ফলৰ ৰস খালে বমি বমি ভাৱ অহা সমস্যা বন্ধ হয়। অতিসাৰতো আমি এই বেমাৰৰ, অতিসাৰ যি বেমাৰ, সেই বেমাৰত আমি এই ফল ব্যৱহাৰ কৰিও সুফল পাব পাৰোঁ। কেঁচা ফল বা ফলৰ ৰস অতিসাৰ ৰোগ নিৰাময় কৰে। পকা ফল নহয়, ইয়াৰ কেঁচা ফল পিচি তাৰ ৰস উলিয়াই 3-4 চামুচ খালেই 3-4 দিনমানতে অতিসাৰ বেমাৰ একেবাৰে ভাল হৈ যায়। গহনি বেমাৰতো এই ফল খুব ভাল। কেঁচা ফল খালে গহনি ৰোগত উপকাৰ হয়। পুষ্টিকাৰকতো ইয়াৰ কথা ক'বই নালাগে। ইয়াৰ ছালৰ ৰস খালে শৰীৰত পুষ্টি সাধন হয়। ছালৰ ৰস ছিজন টাইম বুলি নাই। যাৰ ঘৰত গছ আছে তাৰ পৰা ছাল অকণমান এৰুৱাই আনি পিচি 3-4 চামুচমান ৰস উলিয়াই ল'ব লাগে আৰু সেই ৰস যি পুষ্টিহীনতাত ভুগিছে বুলি আপুনি ভাবে তেওঁলোকক খুৱাব লাগে। কণ্টিনিউ 1 সপ্তাহমান দিনে দুপালিকৈ খোৱালেই সেই পুষ্টিহীনতা সমস্যা একেবাৰে নিৰ্মূল হৈ যায়। বলকাৰক বুলি এই ফল বিশেষভাৱে পৰিচায়ক। ইয়াৰ ছালৰ ৰস খালে শৰীৰত পুষ্টি সাধন হয় আৰু ছালৰ ৰস নিয়মিত ৰূপে খালে শৰীৰত বল বৃদ্ধিও হয়। তিৰোতা মূৰ্চা যোৱা ৰোগত ইয়াৰ কেঁচাপাতৰ ৰস 3 চামুচ দিনে দুবাৰকৈ খালে এই মূৰ্চা যোৱা ৰোগ যে সেয়া একেবাৰে ভাল হৈ যায়। মূৰত উকনি হ'লে ইয়াক আমি ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াৰ ফলৰ গুটিৰ যিখিনি আমি ফল খাওঁ তাৰ পৰা যিখিনি গুটি পাওঁ, আমি ফল খোৱাৰ পিছত বহুত গুটি ওলায়, সেই গুটিখিনি পিচি সেয়া পেষ্ট আকাৰত বনাই যদি মূৰত সানি থয় কমচে কম 10-15 মিনিট ৰাখি ধুই পেলাব লাগে। সপ্তাহত 3 দিনমান ব্যৱহাৰ কৰিলেই আপোনাৰ যি উকনি সেয়াটো মৰি যাবই, পুনৰ উকনি হোৱাৰ সম্ভাৱনা নাথাকে। কলিজাৰ বিষত ইয়াক আমি দৰৱ হিচাপে ব্যৱহাৰ কৰি সুফল পাব পাৰোঁ। ইয়াৰ পকা ফল খালে কলিজাত হোৱা বিভিন্ন বিষ উপশম হয়। ছালৰ ৰস ব্যৱহাৰ কৰি 3-4 চামুচ দিনে এবাৰকৈ 1 সপ্তাহমান ব্যৱহাৰ কৰিলে কলিজাত হোৱা বিভিন্ন বিষ একেবাৰেই নিৰাময় হৈ যায়। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ এই আটলাচ অৰ্থাৎ চিতাফলৰ উপকাৰী গুণৰ কথা জানি আপোনালোক নিশ্চয় উপকৃত হৈছে। আৰু ইয়াৰ উপকাৰী গুণসমূহ জানি যদি আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে এই ভিডিঅ'টি লাইক নকৰাকৈ নাযাব। এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটিও ছাবস্ক্রাইব কৰিব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।